হই আজি পার্টিত মই এটুকে পিন্ধি যাম কেনেকুৱা লাগিব ঐ তই এটুকে পিন্ধি যাবি বাহিৰত ইমান ঠাণ্ডা তই কেনেকৈ যাবি এইটো ফেশ্বন হয় ফেশ্বন তই কি বুজিবি নেলাগে মোৰ ঠাণ্ডা চাণ্ডা একো মই এটুকে পিন্ধি যাম হল দিয়া তোমাৰ ফেশ্বন হৈছে আৰু পিছত কিন্তু মোক নুখুজিবা দেই মই দিব নোৱাৰো হ'ব হ'ব নেলাগে মোৰ তোমাৰ জেকেট ঠাণ্ডা লাগিছে মোৰ ঠাণ্ডা লাগিছে প্লিজ তোৰ জেকেটটো দে না প্লিজ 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 নাই নাই মই দিব নোৱাৰো মই ঘৰতে কৈছোঁ তোক মই দিব নোৱাৰোঁ বুলি প্লিজ প্লিজ দে না দে না দে না এই নোৱাৰোঁ বুলি ক'লে কি শুনা এ আই নোৱাৰোঁ এ আই নোৱাৰোঁ Oh.